বান বিধ্বস্ত বৰাকলৈ মুখ্যমন্ত্ৰীৰ 100 কোটিৰ পেকেজ ভগ্ন মথাউৰি আৰু স্লুইচ গেট শীঘ্ৰে বিজ্ঞানসন্মতভাৱে পুনৰ নিৰ্মাণৰ নিৰ্দেশ বানাক্ৰান্ত ৰাইজৰ উপযুক্ত সাহায্য প্ৰদানো সুনিশ্চিত কৰাৰ নিৰ্দেশ বান বিধ্বস্ত বৰাকৰ পৰিস্থিতিৰ বুজ ল'বলৈ দুদিনীয়া ভ্ৰমণসূচীৰে বৰাকত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বৰাকৰ তিনি জিলাৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন মুখ্যমন্ত্ৰী সোণোৱালৰ দেওবাৰে পুৱাই শিলচৰৰ বান শিবিৰত বানাক্ৰান্তৰ খবৰ লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে বানত সৰ্বস্বান্ত হৈ শিবিৰত আশ্ৰয় লোৱা ৰাইজক সকলো প্ৰকাৰে সহায় আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ পিছতে শিলচৰৰ তাৰাপুৰ শিববাৰীৰ ভগ্ন মথাউৰিও পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ভগ্ন মথাউৰি আৰু বান শিবিৰ পৰিদৰ্শনৰ অন্তত শিলচৰত জিলা প্ৰশাসনৰে বৈঠকত মিলিত হৈ বৰাকৰ তিনি জিলালৈ 100 কোটি টকাৰ বান সাহায্য ঘোষণা কৰে মুখ্যমন্ত্ৰী সোণোৱালে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যেনেধৰণৰ আৰ্থিক সহযোগিতাৰ প্ৰয়োজন সেই সহযোগিতা আমি আগবঢ়াম আমি সদ্যহাতে এই তিনিখন জিলাত যিমানখিনি আন্তঃগাঁথনি অৱস্থা ডেমেজ হৈছে আৰু বিভিন্ন ধৰণে ৰাইজ ক্ষতিগ্ৰস্ত হৈছে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি আমি 100 কোটি টকা অতি শীঘ্ৰে এই ক্ষেত্ৰত আমি মোকলাই দিয়াৰ নিমিত্তে আৰ্থিক সহযোগিতা আগবঢ়োৱাৰ নিমিত্তে সিদ্ধান্ত লৈছোঁ ইফালে শনিবাৰে নিশা কৰিমগঞ্জৰ কেইবাটাও আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি বানাক্ৰান্তৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে নিশা প্ৰশাসনৰ শীৰ্ষ আমোলা বিষয়াৰে বৈঠকতো মিলিত হয় মুখ্যমন্ত্ৰীগৰাকী তাৰ পিছতেই কৰিমগঞ্জৰ পৰা নিশা 10:45 হাইলাকান্দিত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী হাইলাকান্দিৰ উপায়ুক্ত কাৰ্যালয়ৰ সভাগৃহত জিলা প্ৰশাসনৰ সকলো বিভাগৰ মুৰব্বী আৰু বিশিষ্ট নাগৰিকসকলৰ সৈতে এখন সভাতো মিলিত হয় মুখ্যমন্ত্ৰীগৰাকী মুখ্যমন্ত্ৰীৰ এই বৰাক ভ্ৰমণত সংগ দিয়ে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী আৰু হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী নিউজ 18 অসম নৰ্থ ইষ্ট